হেৰা সিগারেটৰ পেকেটত যে লিখা থাকে সিগারেটৰ পৰা কেন্সাৰ হয় তথাপি মানুহে সিগারেট খায় বিয়াও ধৰিলোৱা ঠিক তেনেকুৱাই উপায় নাই মুঠতে মই আপোনাৰ লগত এইবোৰ কথা পাতি সময় নষ্ট কৰিলোঁ এই কথা ভাল সিদ্ধান্ত দিলেনে বাৰু হে আহোঁ ৰহব উপায় মই কি উত্তৰ দি মহামহা ঋষি মুনিয়েও ইয়াৰ উত্তৰ দিব পৰা নাই হ'ব দিয়ক ধন্যবাদ আচ্ছা সেইটোৱে কৈছোঁ আরে কিবা করি একটা ভাল কর দিয়াই দিয়ক না মই জিন্দগি ভর আপনার আভারী হয়ে থাকি এই তই মোর আভারী হয়ে থাকিলে মই ভারিয়ে হয়ে যাম হ্যাঁ মোর কি ডাল লাভ হব মুঠতে তই মোর ফিতে দাই শুলিডাল কাট দিলে হব কি মানে হব বস আরাম ইমান বিলাক আয়োজন নকৰা হলেও আছিল বুঝা ছোৱালীগৰাকীতো আমাৰ তালে কেইবাবাৰো আহিছে তুমিও ছোৱালীগৰাকীক কেইবাবাৰো কিবা কিবি খুৱাই পঠিয়াইছা এই আগৰ কথা বেলেগ আছিলে অ আজিৰ কথাও বেলেগ আজি কথাটো একেবাৰে ফাইনেল কৰি পেলাম বুজিছে নাই হেৰি কৰবচোন আপুনিয়ে দিন এটা চাই থ'ব মানে একেবাৰে ফাইনেল কৰি পেলাব এই মাজনীকো ফোন এটা কৰিব পৰা হ'লে ভাল আছিল জানানে নহ'লে তহঁতি মোক খবৰে নিদিলি বুলি এনেই পেন পেনাই থাকিব বুজিছে আপুনি জোঁৱাইলৈ ফোন এটা কৰি দিব অকল চাকৰি চাকৰি কৰি থাকিলে নহয় নহয় বিয়াখনত অন্ততঃ সি প্ৰেজেণ্ট থাকিব লাগিব আৰু শুনক খাটাং হোৱাৰ লগে লগে দেউতাকো খবৰ এটা দি দিব নহ'লে আহি পেলাই এনেই হুলস্থুল কৰি থাকিব অ' আহিলেই নেকি অঁ আহিলেই চাগে কোন আহিলে কেনে কথাবোৰ কয় বাৰু আপুনি কোন আহিব নাজানে নেকি পাহাৰীয়া আৰু তাইৰ ককায়েক হা কিন্তু তেওঁলোকক দুপৰীয়াহে মাতিছিলোঁ এতিয়া আহিলে যে তেওঁলোকৰ ভোক লাগিছে চাগে এই নহয় অ' তেওঁলোকৰো সন্মতি আছে বুজিছে নাই কোনে এৰিব কওকচোন ল'ৰাৰ চেহেৰা এৰিব নে ভাড়াঘৰৰ সৈতে গুৱাহাটী মহানগৰীত ইমান ধুনীয়া ঘৰে এৰিব নে মোৰ নিচিনা এজনী শাহুৱে এৰিব মুঠতে হাতে পাছে বাৰ হবৰ হ'ল বুজিছে আৰা তোমাৰ হাতে পাছে বাৰত যে মোক অকলাই এক কৰি ৰাখিলা এ হ'ব আপোনাক দেখি কোনেও ছোৱালী নিদিয়ে কি কথা কোৱাহে আৰা আমাৰ বিয়া হওঁতে তুমি কি মোক চোৱা নাছিলা নেকি নাই চোৱা চোৱা হলে সেইখন বিয়া নহলেহেঁতেন পাৰিলে আজিয়ে আঙুঠি এটা পিন্ধাই থব লাগিব নিয়মটো আৰু আৰে ইমান দেৰি বেল বজাইছো কাৰো খা খবৰ নাই কাকতি ঘৰত নাই নেকি বাৰু কাকতি নাই বাৰু ঠিকেই আছে মিছেছ কাকতিটো থাকিব লাগিছিলে কিয় হোৱা কেৰে বাবু কা পৰিছা নে বা এই চুপচাপ কা পৰিছা নি এই তই মোক কেট বাবু কৰি পেলাই মোৰ ৰেপুটেশ্যন খাৰাপ নকৰিবি অহ কাৰেণ্ট চাৰেণ্ট নাই নেকি বাৰু এই শুন ওলাই অহাৰ লগে লগে এই প্ৰণাম চনাম কৰিবি কাকতি এইবিলাক ভাল পায় এই এইটো আমাৰ ৰিৱাজ আছে এই ৰিয়াজ চিয়াজ বাদ দে মুঠতে কৰিবি এ কি হ'ল বাৰু কাকতি তই মোক সেৱা কৰিলি কিয় প্ৰণাম কৰিব আপুনি কৈছিলে নহয় কাকতি ই লক্ষণ ঠাকুৰ নাপি তলা ভাড়া ঘৰ বিচাৰি ফুৰিছে মই বোলো বল কাকতি কেঁচা ঘৰ এটা খালী আছে তাতে থাকিব পাৰিবি সেইকাৰণে লৈ আহিলো অৰে কেওঁ তাৰমানে আপুনি চব ফাইনেল কৰি লৈ আহিছে অৰে এই মালিকলৈ কিবা থৈছেনে অ' কাকতি আপুনিনো তেনেকৈ কেলৈ কৈছে আপোনাৰ ভাড়াঘৰ আপুনিহে জানে দিবনে নিদিয়ে অৱশ্যে দিব পাৰিলে ভাল হয় বেচেৰা বৰ তকলিবত পৰিছে হা মালিক বহুত পৰিছা আনি কা কহে মালিক বহুত হেৰান হৈ গিয়া হে হেৰান হৈ গিয়া হে আবে কাহে হেৰান হৈ গিয়া হে ই তাৰমানে এটা ৰুমতে থাকে তাতে ভতিজাকে বিয়া কৰিলে গোটেইখন সোণা পিটিকা হৈ গ'ল আচ্ছা এই কেওঁ বাবু আপুনি কিন্তু এইকেইদিন মোৰ ভাড়াঘৰলৈ মানুহ আনিয়ে আছে নহয় জানো অ' কাকতি আপুনিনো কোন মইনো কোন একেই নহয় জানো আনা হ'ব না
আরে ভাই তোক ঘর দি দিয়া হল সেই খেরি ঘরটো তো লই লবি কিন্তু কিন্তু ভাড়া 1000 টকা এক মিনিট মালিক লেট্রিন আছে কি নাই মানে আজকাল পাত্রি মে জানা মানা হ্যাঁ না আছে আছে রেল লাইনে যাব না লাগে ঠিক আছে মালিক মানে শামকো আহি আসু এটা মানে কামের টাইম আছে না রাম রাম মালিক শামকো আ রা হুম প্রণাম কেট বাবু চলো এক তো পরিসরে তো দূর হো গইল আইস বার কেন বাবু বলো দুই মিলে কাপ কাপ চাহ খাও আপনার লগত বহুত জরুরি কথা পাতিবলগিয়া আছে বিয়ার কথা পাতিবলগা আছে বিয়ার কথা মই এটা জরুরি কাম এটা আছিল এতিয়া নাপাতো এই দিয়াচোন কাকুটি মই যাও এইটোকে পিন্ধাই দিব লাগিব এতিয়া জোখত বা আহিব না নাহে নাহিলেও নাই আৰু বিয়াৰ পিছতে ভঙাই পেলাই বেলেগ এটা বনাই ল'ব কাপোৰ এযোৰো দিব লাগিছিল পুৰণা কাপোৰ নাই নাই পুৰণা কাপোৰ দিলে বেয়া হ'ব এখেতক কৈ হিতেশ বৰাৰ দোকানৰ পৰা কাপোৰ এযোৰ অনাই ল'ব লাগিব আমাৰ ঘৰৰ মান সন্মানৰ কথা আছে এওঁলোক আহি বহি আছে চাগে মই কাপোৰযোৰ সোনকালে সলাই লওঁ এই মুনটো আজি দিনটোত বাৰু কলৈ গ'লহি হা সি থাকিব লাগে তাৰ বিয়াৰ কথা ইমান দিনে বিয়া পাতো পাতোকে হুলস্থুল কৰি থকা ল'ৰাটোৱে ঘপকে আকৌ বিয়া নাপাতো বুলি ক'লে হ'ব নেকি এই সংগঠনে খোৱাব তাক বুঢ়া হ'লে কৈছো নহয় হেৰি শুনিছা নাই অহ ইমান চিঞৰিলো পাই ছোৱালীজনীয়ে শুনিলে ভাবিব শাহুৱেকজনীয়ে অনবৰতে হুলস্থুলেই কৰি থাকে হেৰি শুনিছেনে তেখেতসকলক বহিবলৈ দিলে ক'ত বহিবলৈ দিলো বাহিৰে বাহিৰে কথা পাতিলো গুচি গ'ল কি বাহিৰে বাহিৰে গুচি গ'ল আপুনি বলিয়া হৈছে নেকি অতেৰিকা বহুৱাব পৰা বিধ নহয় নহয় কি বাহিৰে বাহিৰে হেৰি কাক বাহিৰে বাহিৰে পঠিয়ালে আপুনি আৰা তুমি ভাবি থাকা আলহী নহয় হে ভাড়াঘৰ বিচাৰি আহিছিল কিবা ৰাম ঠাকুৰ নে ৰাৱণ ঠাকুৰ নে কিবা এনেকুৱা কেওঁতে লৈ আহিছিলে ভাড়াঘৰ ল'লে আৰু গুচি গ'ল কেওঁতক মই ভিতৰলৈ মাতিছিলো কিন্তু কিবা কাম আছে বুলি লৰালৰিকৈ গুচি গ'ল কেওঁতক কেলে পঠিয়াই দিলে মাতিব লাগিছিল ভিতৰলৈ সিহঁতৰ ফালৰো কোনোবা এটা মানুহ থাকিলে ভাল হয় আৰা তুমি যিবোৰ প্লেন কৰিছা সেইমতে ওচৰ চুবুৰীয়াকো মাতিব লাগে মানে কি আৰু তেওঁলোকে মাতি দিয়াচোন এই হ'ব দিয়ক বিয়াখনতে ভালকে খুৱাই দিম নহ'লে এটা কাম কৰক বুজিছে এই বৰাদেউলৈকে ফোন এটা কৰক আৰু এটা মানুহ থাকিলে ভাল হয় দিয়কচোন মই মানুহ নহয় নেকি নহয় সেইটো কথা ঘৰৰ বাহিৰৰ কোনোবা এটা থাকিলে ভাল হয় আৰু অ'কে তুমি ঠিকেই আইডিয়া দিছা বৰাকে ফোন কৰি মাতো আচ্ছা বৰানীকো মাতো নামাতো নেকি হ'ব অকল বৰাকেই মাতক আমাৰ দীপক আছে হৈ যাব আৰু শুনক এই ড্ৰয়িং ৰুমটো অকণমান ঠিক ঠাক কৰকগৈ ল'ৰা ছোৱালীয়ে হালৰ আগত মই কিন্তু লাজত পৰিব নোৱাৰো কৈ দিলোঁ অ'কে মই এতিয়া বৰাদেৱক প্ৰথমতে ফোন কৰোঁ এক্সকিউজ মি বৰানীয়ে ফোন ধৰিলে কি ক'ম মানুহটো যে নহয় বাকীখিনিতো চব হৈয়ে গ'ল মাংসখিনি আহিলে বনাম অ কাপোৰযোৰৰ কথাটো ক'বলৈ থাকিল নহয় হেৰি শুনিছে সঠিক পথৰ সন্ধান দিয়া আৰু প্ৰভু আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গার্মি কোকাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগী নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ হ'ব কাকতি মই নাযাওঁ দিয়ক ডিউটিক লাগি দেৱিকা ইমান ভাল খবৰ এটা আৰু মই ডিউটিক যাব পাৰোঁ না অ ঠিক আছে দক মই যাই আছোঁ দক যাই আছোঁ মা কচম কাকতি দাই মনে মনে ইমান ডাঙৰ কাম এটা কৰিলাক ময়ে গম নাপালোঁ অৱশ্যে আপিটো বেয়া নহয় বিহু নাচা আপি কিবা এটা ভাল লাগে আচ্ছা মই থানাক লাগি এটা ফোন কৰোঁ
যে মই আজি ডিউটিক যাবা নোৱাৰিম। ডিউটি যাবা নালো অলপ লস হৈ এ নাই নাই ঘৰৰে কৰ্ম নগলি বেয়া হ'ব। আচৰিত এনে দুখন বাইরে বাইরে বুলি চালে থাকে হাই বাইরে তো খবর দিয়া নাই বাৰ ঘৰত কি পাতিছে মইতো গম পোৱা নাই মোক ফোন কৰি মাতছি আমি পুৰণা ভাড়াতীয়াটো আমি ৰেগুলাৰ ভাড়া দি থাকো মালিক খুৰাৰ ঘৰত কিয় পাতিছে নেকি ঐ মুনুৰ বিয়া ফাইনেল হ'ব আংটি পিন্ধ কি ক ছোৱালী কিয়া এই বিহু না চাপিটো মুনুৰ বিয়া বুলি শুনিয়ে আছিলো এইবাৰ ফাইনেল ঐ আংটি পিন্ধ মানে বিয়া খাটাং কাকুতি দা কবা লাগবো ড্রাই নচলব ৰাতি কিবা এটা এৰেঞ্জ হ'ব লাগবো বিয়াতটো আৰু খাবা নোৱাৰিম পুৰা জেণ্টলমেন হৈ থাকিব লাগবো ঐ তই কাঞ্চি আগিয়া ঐ তোৰ হুচি কি মই বৰ হতভোগীয়া একেবাৰে দূৰ কপলীয়া ফুটা কপাল মোৰ এই তো হসি কি আই মাতটো তে বাইরে আর তো নামটাকে দেখো না নহয় এলজিদা এই ছোৱালীজনীৰ প্ৰেমত ময়ো পৰিছিলো কিন্তু এই ভাড়া ঘৰৰ সৰু মালিকটোৱে চুপ খেলি মেলি কৰি দিলে মই যতে প্ৰেমত পৰো সেইডালো পৰি যায় মোৰ বৰ দুখৰ দিন চলিছে হ'ব দিয়ক মই যাওঁ বাপৰে বাপৰে কি আপাৱাই প্ৰেমত পৰাটো হবি নেকি আই যতে দেখা পায় তাৰে প্ৰেমত পৰে আই অ' থানাক লৈ ফোন এটা কৰিব লাগিল আজি সব কথা সুধিম কি বুলি ভাবিছে মোক হা সদায় এনেকুৱা কৰি থাকিব নেকি মই সুধিমেই হেৰা নিয়ম মাফিক সব কৰিম মই অ ভগৱান তুমি মোক ইমান অন্যায় কেলে কৰি আছা মই তোমাক কি দুখ কৰিলো হে মই কি কৰিলো মই কাৰোবাক অপকাৰ কৰিছো মই কাৰোবাৰ বেয়া চিন্তা কৰিছো ৰবা মই বহিলো কঁকালৰ বিষ কাৰণে মই বহি লৈছো সব সুধি আছো তোমাক আজি ক'ত যাবা মোৰ ওচৰৰ পৰা যাব নোৱাৰা প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ তুমি দিব লাগিব মই কেতিয়াবা অন্যায় কৰিছো মই কাৰোবাক বেয়া চিন্তা কৰিছো আজিলৈকে তুমি কোৱা মৌ নহৈ থাকিলে নহ'ব কথা ক'ব লাগিব এতিয়া লাজ পাইছা হে এই কাকতি এই মোৰ বন্ধু কাকতি এই মূৰৰ পৰা বিয়াৰ চিন্তাটো কিয় যোৱা নাই আৰু এই হাল এই প্ৰেমিক প্ৰেমিকা হলে এই ছোৱালীজনী ল'ৰা এটাক ভাল পাই আছো বুলি কৈ দিলে হ'ল মোৰ লেঠা সেই বিপদমুক্ত হৈ যাম কিয় প্ৰশ্ন উত্তৰ দিব পৰা নাই তুমি অ' ভগৱান তুমি মোক বেয়া নাপাবা তোমাক আজি বহুত প্ৰশ্ন কৰিছো এইখিনি প্ৰশ্ন কৰাৰ অধিকাৰ মোৰ নাই তথাপিও মই ক্ষোভত কৈছো অ' ভগৱান মোক আজি তুমি ক্ষমা কৰি দিবা সঁচা দুখ মাৰ্জনা কৰিবা সঠিক পথৰ সন্ধান দিয়া আৰু প্ৰভু আংকেল নহয় কথাটো মানে ক্লিয়াৰ হোৱাই নাই নহয় গম পাই নে নাই সেইকাৰণে ডাঙৰ মানুহ এজন লাগিছিল অমিতাভ বচ্চনক মাতি দিওঁ নেকি হে কিনো কৈ আছে বাৰু আপুনি এটা কাম কৰক আপুনি যাওক গৈ পেলাই সিহঁতক মাতি আনকগৈ সিহঁতে ভয়ো কৰিব পাৰে লাজো কৰিব পাৰে আহিবলৈ ঠিকেই কৈছে মই মাতি আহোঁগৈ এটা কাম কৰিবা বৰাহঁত আহিলে বহিবলৈ দিবা আৰে আপুনি যে ইয়াত কি পাপ কৰিলে হয় তুমিও ইয়াত আহিছো আৰু কিবা এটা কাৰণত হয়নে ডেকা ল'ৰাই ভগৱানৰ ওচৰত আহিছা যেতিয়া গভীৰ চিন্তাত পৰি আহিছা যেন পাইছো চিন্তা এটা নথকা নহয় বুজিছে মই মানে সত্যৰ সন্ধান এটাত আছো কোনেও মোক সত্যৰ সন্ধান দিব পৰা নাই সত্যৰ সন্ধানত মানে সত্যৰ গগৈ নে সত্যৰ সোণোৱাল নে সত্য শৰ্মা মই তিনিওজনৰ ঘৰ দুৱাৰ ভালকৈ চিনি পাওঁ নহয় হে এয়া বেলেগ সত্য বুজিছে আংকল মা দেউতাহঁতে বিয়া পাতিব খুজিছে মোৰ সেইকাৰণে অলপ সমস্যা এটাত পৰিছো হা সমস্যাত পৰিছা হেৰা এইবোৰ চিন্তা কৰিছা কিয়
মই তোমাক আইডিয়া দিম নহয়। হেৰা, মা দেউতাহঁতে যিজনী ছোৱালী পচন্দ কৰিছে, তোমাৰ পচন্দ হোৱা নাই বুলি কৈ দিয়া, বুজিলে? খেলা খাচাও। নহ'ব। অহ, এওঁলোক অহাই নাই নহয়নে? মোৰ ৰান্ধি বাঢ়ি চব ৰেডি। হেৰি, মোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে? ভাল, আৰু অকণমান বহল হোৱা হ'লে ভাল আছিল, ভিতৰতে চব কাম হৈ গ'লহেঁতেন। হেৰি, কি মোৰ কাপোৰৰ ভিতৰতে বহুত কাম হৈ গ'লহেঁতেন? কিবা কৈছা? হেৰি, কি চিন্তা কৰি আছে ন? এই নহয় বুইছা, আমাৰ ড্ৰয়িং ৰুমটো যদি আৰু অকণমান ডাঙৰ হ'লে, কিবা পাতিলে ইয়াতেই বহুত কিবা কিবি কৰিব পাৰিলোঁ হয়। অ' চাওক, বিয়া চিয়া কথাবোৰ কিন্তু ঘৰত নহ'ব দেই। হয় বিবাহ ভৱন ল'ব লাগিব, নহয় ডাঙৰ হোটেল ল'ব লাগিব। এই যে মৃগেন নেওগে যে নতুনকৈ বনাইছে বিবাহ ভৱনটো, সেইটো ল'লে ভাল হ'ব নেকি? হেৰা, দিনটো ঠিক হৈ লওক, ওচৰ চুবুৰীয়া দুই একৰ লগত কথাও পাতি লওঁ। অ, বৰাদেউক মাতিছিলোঁ নহয়, কেতিয়াবা এইটো আহিব কৈছিলোঁ। হ'ব দিয়ক, দেৰি কৰিছে ভালেই কৰিছে, ইহঁতো আহি পোৱাহি নাই নহয়। নহয়, কথাটো মানে ক্লিয়াৰ হোৱাই নাই নহয়, গম পাই নাই, সেইকাৰণে ডাঙৰ মানুহ এজন লাগিছিল। অমিতাভ বচ্চনক মাতি দিওঁ নেকি? হে, কিনো কৈ আছে বাৰু। আপুনি এটা কাম কৰক, আপুনি যাওক, গৈ পেলাই সিহঁতক মাতি আনকগে, সিহঁতে ভয়ো কৰিব পাৰে, লাজো কৰিব পাৰে আহিবলৈ। ঠিকেই কৈছে, মই মাতি আহোঁগৈ। এটা কাম কৰিবা, বৰাহঁত আহিলে বহিবলৈ দিবা, হত মানে মই কলিতাৰ কথাও কৈছো। চে, বৰাণীক মাতাই নহ'ল। ও, ডাইনিং টেবুলখন ঠিক কৰি লওঁগে। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, এয়াৰটেল, ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক, গাৰ্মি ককাৰো চিম্ফনী, লিভাৰ্ক, আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, ৱেষ্টমল, হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল, ফি ৱাশ, কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা, ঘি ইজ গুড, হৰলিক্স, মেগী নুডলছ, চেভেন আপ, হম তো হে লাইক দিছ, হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।